আজি আমি স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যাৰ লগতে অখণ্ড সংখ্যা আৰু পৰিমেয় সংখ্যাৰ বিষয়ে আলোচনা কৰিম। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আহা আজি আমি নবম শ্ৰেণী সংখ্যা প্ৰণালীৰ প্ৰথম অংশটো আলোচনা কৰোঁ। প্ৰথমতে তোমালোকে আগতে জনা কেইটামান সংখ্যাৰ বিষয়ে শিকি লওঁ আহা। প্ৰথমটো হৈছে স্বাভাৱিক সংখ্যা। কোনবিলাক সংখ্যা স্বাভাৱিক সংখ্যা? গণনা কৰোঁতে ব্যৱহাৰ কৰা সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বোলে। গণনা বা হিচাপ কৰোঁতে ব্যৱহাৰ কৰা সংখ্যাবিলাকেই হৈছে স্বাভাৱিক সংখ্যা, যেনে 1, 2, 3, 4, 5,000, 9,00,000 আদি। কেইটামান উদাহৰণৰ সহায়ত আমি চাওঁ আহাচোন। ধৰি লোৱা, এখন গাড়ী, দুটা বল, কেইটামান মাৰ্বল লৈছোঁ। মাৰ্বলকেইটা আমি হিচাপ কৰোঁ আহাচোন। আমি হিচাপটো কিহৰ পৰা আৰম্ভ কৰিম? 1, 2, 3, 4, 5, 6, 7, 8, 9 কেইটা মাৰ্বল পালোঁ? 9টা মাৰ্বল। আৰু উদাহৰণ হিচাপে কেইটামান আম লওঁ আহাচোন। কেইটা আম আছে বাৰু? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15 কেইটা আম পালোঁ আমি? 15টা। এই 1, 2, 9, 15 এইবিলাক হৈছে স্বাভাৱিক সংখ্যা। আৰু আমি হিচাপ বা গণনাটো প্ৰথমতে সদায় কিহৰ পৰা আৰম্ভ কৰোঁ? একৰ পৰা আৰম্ভ কৰোঁ, নহয়নে? 1, 2, বা 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15 সেয়েহে স্বাভাৱিক সংখ্যাবিলাক একেৰে আৰম্ভ হয়। তাৰমানে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হৈছে 1। আৰু স্বাভাৱিক সংখ্যাবিলাক তোমালোকে লিখি শেষ কৰিব নোৱাৰা, অৰ্থাৎ স্বাভাৱিক সংখ্যা অসম্ভৱ খ বা অসীম পাম। আমি যিমান হ'লেও হিচাপ কৰি গৈ থাকিলে তাতকৈ এটা বেছি ডাঙৰ স্বাভাৱিক সংখ্যা পামেই। স্বাভাৱিক সংখ্যাবিলাক কেপিটেল এনেৰে বুজোৱা হয়। স্বাভাৱিক সংখ্যাবোৰক এনেৰে বুজোৱা হয়। আৰু স্বাভাৱিক সংখ্যাবিলাক অসীম, মানে অসংখ্য, ইয়াক আমি লিখি শেষ কৰিব নোৱাৰো। এতিয়া আমি অন্য এটা সংখ্যা চাওঁ আহাচোন, পূৰ্ণ সংখ্যা। স্বাভাৱিক সংখ্যাৰ লগতে শূন্যটোক একেলগে পূৰ্ণ সংখ্যা বুলি কোৱা হয়। এই স্বাভাৱিক সংখ্যাখিনিৰ লগত যদি আমি শূন্যটো লগ লগাই দিওঁ, তেতিয়াহ'লে তাক পূৰ্ণ সংখ্যা বুলি ক'ব। যেনে 0, 1, 2, 3, 4 এনেকৈ গৈ থাকিব। স্বাভাৱিক সংখ্যাখিনিয়ে অসংখ্য, তাৰ লগত এটা সংখ্যা বেছিহে আছে, শূন্য, নহয়নে? তাৰমানে পূৰ্ণ সংখ্যাবিলাকো অসীম। পূৰ্ণ সংখ্যাবিলাক কেপিটেল W-ৰে বুজোৱা হয়। এতিয়া আহাচোন আমি অখণ্ড সংখ্যা কাক কয় সেইটো চাওঁ। অখণ্ড সংখ্যা। স্বাভাৱিক সংখ্যা, শূন্যটো আৰু স্বাভাৱিক সংখ্যাৰ যোগাত্মক বিপৰীত সংখ্যাবোৰক একেলগে অখণ্ড সংখ্যা বুলি কোৱা হয়। কোনবিলাক সংখ্যাক অখণ্ড সংখ্যা বুলি কোৱা হয়? স্বাভাৱিক সংখ্যাবিলাক, লগতে শূন্যটো অৰ্থাৎ পূৰ্ণ সংখ্যাবিলাক, আৰু স্বাভাৱিক সংখ্যাৰ যোগাত্মক বিপৰীত সংখ্যাবোৰ। যোগাত্মক বিপৰীত সংখ্যা কাক কয় তোমালোকে জানানে? দুটা সংখ্যাৰ যোগফল শূন্য হ'লে সংখ্যা দুটাক এটাক আনটোৰ যোগাত্মক বিপৰীত সংখ্যা বুলি কোৱা হয়। এটা উদাহৰণ চাওঁ আহাচোন। ইয়াত -5 + 5 = 0। ইয়াত -5 আৰু 5ৰ যোগফল হৈছে 0, সেয়েহে -5ক 5ৰ আৰু 5ক -5ৰ যোগাত্মক বিপৰীত সংখ্যা বুলি কোৱা হয়। তেন্তে আমি অখণ্ড সংখ্যা উদাহৰণত দিব পাৰোঁ। অখণ্ড সংখ্যাখিনি হৈছে -3, -2, -1, 0, 1, 2, 3 আদি। এইফালে 4, 5 গৈ থাকিব আৰু এইফালে -4, -5 গৈ থাকিব। অখণ্ড মানে হৈছে গোটা, অৰ্থাৎ খণ্ড বা টুকুৰা নহয়। সেয়েহে অখণ্ড সংখ্যা অৰ্থটো হৈছে গোটা সংখ্যা, অৰ্থাৎ ভগ্নাংশবিলাক অখণ্ড সংখ্যা নহয়। তোমালোকে চোৱাচোন, অখণ্ড সংখ্যা সকলোবিলাক গোটা, সেয়া লাগিলে ধনাত্মকেই হওক, ঋণাত্মকেই হওক, বা শূন্যটোৱেই হওক। তেতিয়াহ'লে 2^1, 1.5, -2.75 এইবিলাক বাৰু অখণ্ড সংখ্যা হ'বনে? এইবিলাক অখণ্ড সংখ্যা নহয়। তোমালোকে মনত ৰাখিবা, ভগ্নাংশবিলাক, সেয়া লাগিলে এনেদৰে লিখা ভগ্নাংশই হওক বা দশমিকৰ লিখাই ভগ্নাংশ হওক, দশমিক ভগ্নাংশই হওক, সি কেতিয়াও অখণ্ড সংখ্যা নহয়। অখণ্ড সংখ্যাবোৰক কেপিটেল Z-ৰে বুজোৱা হয়। এই 1, 2, 3 এই ধনাত্মক মানখিনিক ধনাত্মক অখণ্ড সংখ্যা, আৰু 1, 2, 3 ইহঁতক ঋণাত্মক অখণ্ড সংখ্যা বুলি
কোৱা হয়। তেতিয়া হলে আমি দশন্দ সংখ্যাৰ কেইটা ভাগ পালো, দুটা ভাগ নহয়নে? এক দুই তিনি চাৰি, এই সংখ্যাখিনিক ধনাত্মক অখণ্ড সংখ্যা আৰু বিয়োগ এক বিয়োগ দুই বিয়োগ তিনি বিয়োগ চাৰি আদিক ঋণাত্মক অখণ্ড সংখ্যা বুলি কোৱা হয়। এতিয়ালৈকে পোৱা সংখ্যাখিনি আমি সংখ্যাৰেখাত বহাই চাওঁ আহাচোন। তোমালোকে প্ৰত্যেকেটো সংখ্যাৰেখা আঁকিব জানা নহয়নে? সংখ্যাৰেখাৰ মাজত শূন্যটো থাকে আৰু সোঁফালে ধনাত্মক মানবিলাক আৰু বাওঁফালে ঋণাত্মক মানবিলাক থাকে নহয়নে? ইয়াৰে এই এক দুই তিনি চাৰি এইখিনিক কোৱা হয় স্বাভাৱিক সংখ্যা। এই স্বাভাৱিক সংখ্যাৰ লগত যদি আমি এই শূন্যটো লগ লগাই দিওঁ তেতিয়াহ'লে এইখিনি হ'ব পূৰ্ণ সংখ্যা। এতিয়া এই সংখ্যাৰেখাত থকা গোটেই সংখ্যাখিনিক একেলগে কোৱা হয় অখণ্ড সংখ্যা। এই অখণ্ড সংখ্যাৰে এই ধনাত্মক মানখিনি মানে এক দুই তিনি চাৰি এইখিনি কোৱা হয় ধনাত্মক অখণ্ড সংখ্যা। আৰু এই বিয়োগ এক বিয়োগ দুই বিয়োগ তিনি বিয়োগ চাৰি বিয়োগ পাঁচ এইখিনি কোৱা হয় ঋণাত্মক অখণ্ড সংখ্যা। তোমালোকে এইটো নিশ্চয় জানা চাগে, সংখ্যাৰেখাত বাওঁফালৰ পৰা সোঁফাললৈ মানবিলাক ক্ৰমান্বয়ে বাঢ়ি যায়। ইয়াৰ অৰ্থটো হৈছে মাইনাছ ফ'ৰতকৈ মাইনাছ থ্ৰীটো ডাঙৰ, মাইনাছ থ্ৰীতকৈ মাইনাছ টুটো ডাঙৰ, মাইনাছ টুতকৈ একটো ডাঙৰ, একতকৈ চাৰিটো ডাঙৰ, মাইনাছ ওৱানতকৈ জিৰ'টো ডাঙৰ। এতিয়া সংখ্যাৰেখাডাল চাই আমাৰ মনলৈ অহা কেইটামান প্ৰশ্নৰ উত্তৰ দিওঁ আহাচোন। প্ৰথমটো হৈছে সকলোবিলাক স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা হয়নে? পূৰ্ণ সংখ্যাবিলাকত গোটেইবিলাক স্বাভাৱিক সংখ্যা সোমাই থকা নাইনে? আছে। সেয়েহে সকলোবিলাক স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা হয়। কিন্তু সকলোবিলাক পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা হয়নে? চোৱাচোন, এই শূন্যটো পূৰ্ণ সংখ্যা, কিন্তু এই স্বাভাৱিক সংখ্যাত আছেনে নাই? সেয়েহে সকলোবিলাক পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা নহয়, কিয়নো শূন্যটো এটা পূৰ্ণ সংখ্যা কিন্তু ই স্বাভাৱিক সংখ্যা নহয়। ঠিক তেনেদৰে সকলোবিলাক স্বাভাৱিক সংখ্যা অখণ্ড সংখ্যা হয়নে? অখণ্ড সংখ্যাত গোটেই স্বাভাৱিক সংখ্যাখিনি সোমাই আছে, আছেনে? হয়, সকলোবিলাক স্বাভাৱিক সংখ্যা অখণ্ড সংখ্যা হয়। কিন্তু সকলোবিলাক অখণ্ড সংখ্যা স্বাভাৱিক সংখ্যা হয়নে? ইয়াৰ উত্তৰ আমি কি দিম বাৰু? নহয়, কাৰণ শূন্য আৰু এই ঋণাত্মক মানখিনি অখণ্ড সংখ্যা হয়, কিন্তু ই স্বাভাৱিক সংখ্যা নহয়। তোমালোকে এটা উদাহৰণ দিব পাৰা, যেনে মাইনাছ ওৱানটো এটা অখণ্ড সংখ্যা, কিন্তু ই স্বাভাৱিক সংখ্যা নহয়। ঠিক তেনেদৰে সকলোবিলাক পূৰ্ণ সংখ্যা অখণ্ড সংখ্যা হয়নে? সকলোবিলাক পূৰ্ণ সংখ্যা অখণ্ড সংখ্যাৰ ভিতৰত সোমাই আছে নাই বাৰু? আছে, নহয়নে? সেয়েহে সকলোবিলাক পূৰ্ণ সংখ্যা অখণ্ড সংখ্যা হয়। তাৰ উল্টাটো, সকলোবিলাক অখণ্ড সংখ্যা পূৰ্ণ সংখ্যা হয়নে? চোৱাচোন, মাইনাছ ওৱানটো অখণ্ড সংখ্যা, কিন্তু ই পূৰ্ণ সংখ্যা হয় জানো? নহয়, তাৰমানে সকলোবিলাক অখণ্ড সংখ্যা পূৰ্ণ সংখ্যা নহয়। এতিয়া আহাচোন চাওঁ আমি পৰিমেয় সংখ্যা কাক কয়। সংখ্যাৰেখাডাল আকৌ এবাৰ চাওঁ আহাচোন। সংখ্যাৰেখাডালৰ আটাইখিনিক একেলগে অখণ্ড সংখ্যা বুলি কয়। এইখিনি হৈছে ধনাত্মক অখণ্ড সংখ্যা, এইখিনি হৈছে ঋণাত্মক অখণ্ড সংখ্যা। তোমালোকে সকলোৱে জানা যে দুটা সংখ্যাৰ মাজত অসংখ্য সংখ্যা থাকে, নহয়নে? আৰু তোমালোকে সংখ্যাৰেখাত ভগ্নাংশবিলাক বহাবলৈও শিকিছা। মই নিজৰ সুবিধাৰ বাবে প্ৰতিটো সংখ্যাৰ মাজত দহ ভাগকৈ কৰি লৈছোঁ। আমি কেইটামান ভগ্নাংশ সংখ্যাৰেখাত বহাই চাওঁ আহাচোন। এক দশমিক আঠ, এক দশমিক আঠটো ক'ত হ'ব? ইয়াত হ'ব, নহয়নে? এক দশমিক আঠ। বিয়োগ দুই দশমিক পাঁচ, বিয়োগ দুই দশমিক পাঁচটো ক'ত হ'ব? বিয়োগ দুই আৰু বিয়োগ তিনিৰ মাজত, মানে ইয়াত হ'ব, বিয়োগ দুই দশমিক পাঁচ। দুভাগৰ এক, দুভাগৰ একটো ক'ত হ'ব? শূন্য আৰু একৰ মাজত, ইয়াত হ'ব দুভাগৰ এক। এতিয়া অখণ্ড সংখ্যাখিনি হৈছে গোটা সংখ্যা, নহয়নে? আমাৰ সংখ্যাৰেখাত গোটা সংখ্যাৰ বাদে কিছুমান ভগ্নাংশও থাকে, নহয়নে? এই গোটা সংখ্যাখিনিৰ লগত একেলগে ভগ্নাংশখিনিক পৰিমেয় সংখ্যা বুলি কোৱা হয়। পৰিমেয় সংখ্যাত আটাইখিনি অখণ্ড সংখ্যা থাকে, লগতে ভগ্নাংশখিনিও থাকে। তেতিয়াহ'লে আমি পৰিমেয় সংখ্যা কাক বোলে বুলি ক'লে কি লিখিম? যিবোৰ সংখ্যা পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰি, য'ত পি কিউ অখণ্ড সংখ্যা আৰু কিউ নট ইকুৱেল টু জিৰ', তেনেবোৰ সংখ্যাক পৰিমেয় সংখ্যা বুলি বোলা হয়। পৰিমেয় সংখ্যা হৈছে যিবোৰ সংখ্যা আমি পি বাই কিউ অৰ্থাৎ ভগ্নাংশ আকাৰত প্ৰকাশ কৰিব পাৰোঁ, য'ত কিউ নট ইকুৱেল টু জিৰ', এই কিউ তলৰটো হৰটো কেতিয়াও শূন্য নহয়, তাক পৰিমেয় সংখ্যা বুলি কোৱা হয়। আৰু পি কিউ দুইটাই অখণ্ড সংখ্যা, দুভাগৰ একটোত একটো অখণ্ড সংখ্যা, দুইটো অখণ্ড সংখ্যা, নহয়নে? কোনবিলাক সংখ্যা পৰিমেয় সংখ্যা? যেনে বিয়োগ এশ, শূন্য, তিনি ভাগৰ দুই, বিয়োগ সাত ভাগৰ চাৰি, সাত, পঁচিছ দশমিক সাত পাঁচ, বিয়োগ ছয় দশমিক দুই তিনি আদি। পৰিমেয় সংখ্যাত দশমিক ভগ্নাংশবিলাক আছে, ভগ্নাংশবিলাক আছে, ধনাত্মক অখণ্ড সংখ্যা আছে, শূন্য আছে, আৰু ঋণাত্মক অখণ্ড সংখ্যাবিলাকো আছে।
পৰিমেয় সংখ্যাবিলাক আমি পি বাই কিউ আহিত প্ৰকাশ কৰিব পাৰি বুলি কৈছো নহয়নে অখণ্ড সংখ্যাবিলাক পি বাই কিউ আহিত প্ৰকাশ কৰিব পাৰিনে অখণ্ড সংখ্যাবিলাক পৰিমেয় সংখ্যা হয়নে হয় অখণ্ড সংখ্যাবিলাকো পৰিমেয় সংখ্যা হয় অখণ্ড সংখ্যাবিলাক আমি পি বাই কিউ আহিত প্ৰকাশ কৰিব পাৰিম কিয়নো প্ৰতিটো সংখ্যাৰ তলত হৰ হিচাপে আমি এক এটা আছে বুলি ধৰিব পাৰোঁ কেইটামান উদাহৰণ চাওঁ আহাচোন বিয়োগ আঠ ছাপন্ন শূন্য এই তিনিটা হৈছে অখণ্ড সংখ্যা আমি বিয়োগ আঠটো এভাগ বিয়োগ এভাগৰ আঠ ছাপন্নটো এভাগৰ ছাপন্ন আৰু শূন্যটো এভাগৰ শূন্য হিচাপে প্ৰকাশ কৰিব পাৰোঁ মাইনাছ এইট ইজ ইকুৱেল টু মাইনাছ এইট বাই ওৱান ফিফটি ছিক্স ইকুৱেল টু ফিফটি ছিক্স বাই ওৱান জিৰ' ইকুৱেল টু জিৰ' বাই ওৱান ইয়াৰ পৰা গম পালোঁ সকলোবিলাক অখণ্ড সংখ্যা পৰিমেয় সংখ্যা হয় কিন্তু সকলোবিলাক পৰিমেয় সংখ্যা অখণ্ড সংখ্যা হয়নে নহয় কিয়নো দুভাগৰ একটো পৰিমেয় সংখ্যা কিন্তু ই অখণ্ড সংখ্যা নহয় তেনেদৰে ওৱান পইণ্ট এইটটো পৰিমেয় সংখ্যা কিন্তু ই অখণ্ড সংখ্যা নহয় মাইনাছ টু পইণ্ট ফাইভটো পৰিমেয় সংখ্যা কিন্তু ই অখণ্ড সংখ্যা নহয় ইয়াৰ পৰা আমি গম পালোঁ যে সকলোবিলাক পৰিমেয় সংখ্যাই অখণ্ড সংখ্যা নহয় কিন্তু সকলোবিলাক অখণ্ড সংখ্যা পৰিমেয় সংখ্যা হয় আজিৰ বাবে ইমানেই কিবা নোৱাৰিলে কমেণ্ট যোগে সুধিব পাৰিবা ইয়াৰ পিছৰ ভিডিঅ'টোত আমি অনুশীলনী ওৱান পইণ্ট ওৱানৰ প্ৰশ্নবিলাকৰ সমাধান কৰিম ধন্যবাদ